আৰু অসীমদাই কৈছে কিবা বিয়াৰ কথা চলি আছে বোলে আপোনালোকৰ আমাৰ অসীম দা বিয়া বিয়া শ্বুটিং চলি আছে গামোচা আহি আছে খুব সুন্দৰ এটি গীত বিহু গীত আৰু মোৰ লগত আছে গুঞ্জন দা আৰু কল্পনা বা নমস্কাৰ কি ক'ব প্ৰথমতে গুঞ্জনে আৰম্ভ কৰিবা গুঞ্জনে আৰম্ভ কৰোঁ আচ্ছা এটি ধুনীয়া গীত হয় সংগীতা গাইছে আৰু সমৰ কাশ্যপে ভাল বিহু গান আপোনালোকে আপোনালোকে এইবাৰ ফিল কৰিব বিহু গতিকে নীলোৎপলে বাকীখিনি দেখাবই কি হৈছে লগতে কোৰিগ্ৰাফ কৰিছে অসমৰ জনপ্ৰিয় কোৰিগ্ৰাফাৰ অসীম গগৈ খুব মৰম লগা এটা কোৰিগ্ৰাফেৰে এটি ধুনীয়া গীত আহি আছে আপোনালোকৰ মাজতে আশা কৰিছোঁ আপোনালোকে ভাল পালে গানটো শ্বেয়াৰ কৰিব লাইক কৰিব আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব বাকী আমাৰ নীলোৎপলে গোটেই ডিটেইলছ আপোনালোকক দেখাই থাকিব আৰু আপোনালোকে চাই থাকিব আৰু অসীমদাই কৈছে কিবা বিয়াৰ কথা চলি আছে বোলে আপোনালোকৰ আমাৰ বিয়া বিয়াৰ সময় আছে বহুত সময় আছে বিয়া উপযুক্ত পাত্ৰী আছে অসীমদাৰ কাৰণে প্লিজ আমাক যোগাযোগ কৰক নীলোৎপলৰ নাম্বাৰ যোগাযোগ কৰি ল'ব আমি পাই যাম নাই একেলগে হ'ব এতিয়া কথাটো হ'ল চিংগুল যিমান আছে সেইখন ৰভালে আহিলে আহিলে হ'ল বিনা ফ্ৰীতে বিয়া বিয়া ফ্ৰীতে বিয়া কিন্তু একদম আমি চিৰিয়াছলি কৈছো যে অসীম গগৈৰ কাৰণে আমি চিৰিয়াছলি পাত্ৰী বিচাৰি আছো আপোনালোকে প্লিজ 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 কোনোবা উপযুক্ত পাত্ৰী যদি পায় আপোনালোকে আমাক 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 যোগাযোগ কৰিব অকে তো সেইখিনিয়ে কথা গতিকে অসীমদে আছে তাত মই সুধিম চাই থব পাৰে ঠিকো নাই নাই চোৱা মই ভালদৰে জানো অসীম গগৈৰ চোৱা নাই কিন্তু অসীম গগৈৰ খুব ঘৰ ধৰা ছোৱালীৰ প্ৰয়োজন তেখেতৰ যেন ঘৰখন চাই ধুনীয়াকে মৰম লগা ঘৰটো ভালকে চাই তেখেতে মানে একদম চিম্পল ছোৱালী এজনী বিচাৰে যাৰ চুলি বহুত দীঘল দীঘল চুলি ছোৱালী তেখেতে বহুত ভাল পায় আৰু চিম্পল ছোৱালী খুব ভাল পায় যোনে ধুনীয়াকে নকলি চুলি লগাই নহয় আচলি চুলিয়ে লাগিব এইকেইটা গুণ হলে অসীমদাই বিয়া পাতিব একদম 100% শ্যোৰ গতিকে সেয়া আৰু আমাৰ সকলোৰে মৰমৰ অসীম গগৈয়ে বিয়া পাতিবলৈ লৈছে আৰু আপলোড কৰাৰ পিছত লিংকটো পঠিয়াই দিম তেতিয়া গম পাব গতিকে ছোৱালীজনী চাকচক পাই যাব তাৰপিছত খিনি আকৌ ৰেকৰ্ড কৰিম সেইটো বেলেগ এটা শ্বুটিঙত সেইডালে বন্ধ হ'ল সেইখিনি মানে অলৰেডি চমৰ শ্বট লৈছো মাজে মাজে মই পেলাই যাম মানে ক্লোজত ক্লোজটো ল'মেই এটাই ক্লোজ নমস্কাৰ মই সংগীতা ভৰালী নাথ আজি অসীম গগৈ তেখেতৰ পৰিচালনাত এটি খুব ধুনীয়া গীতৰ শ্বুটিং চলি আছে ৰাণীৰ পৰা ভিতৰৰ এটি জেগাত খুব ধুনীয়া লোকেশ্যন গীতটিও খুব মৰম লগা সমৰ কাশ্যপ তেখেতৰ গীতটি আশা কৰোঁ ৰাইজে ভাল পাব আদৰি ল'ব আৰু গীতটিত অভিনয় কৰিছে কল্পনা কলিতা গুঞ্জন ভৰদ্বাজ খুব ধুনীয়া মৰম লগা এটি গীত আহি আছে নমস্কাৰ মই সমৰ কাশ্যপ আজি সুন্দৰ গীত এটি আমাৰ শ্বুটিং চলি আছে কোৰিঅ'গ্ৰাফাৰ আমাৰ অসীম গগৈ তত্বাৱধানত আৰু গীতটিত আমাৰ অভিনয় কৰিছে
গুঞ্জন আৰু কল্পনা। গীতটি হ'ল আমাৰ গামোচা 2021। অ সুন্দৰ গীত, লগা গীতটিৰ মিউজিক আৰু গীতটি মই নিজে গাইছোঁ, লিখিছোঁ, সুৰ কৰিছোঁ আৰু লগতে মোৰ লগত বৌ যিজনী বৌ সংগীতা ভৰালী নাথ মোৰ নাম, তেখেতে গাইছে। যিমানখিনি পাৰোঁ ধুনীয়া কৰিবলৈ চেষ্টা কৰিছোঁ গীতটিত। আজি মোৰ বতৰটো ইমান ঠিকো নহয়, তথাপিতো আজি আহি শ্বুটিঙত মানে বিহুৰ আগমুহূৰ্তত আহি আজি বিহুৰ অতি সোনকালে ওলোৱাৰ কাৰণে দৌৰা দৌৰিকৈ হ'লেও আজি শ্বুটিংটো আমি ষ্টাৰ্ট কৰিলোঁ। অলমষ্ট শেষ হ'বই হৈছে এতিয়া। মই মেগী এনেই নাখাওঁ, মই মেগী খালে চুপ টাইপৰ কৰিলে খাওঁ। ইয়া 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 মই ভাল পাওঁ। হা হা, চুপাৰ খাওঁ।